দেৱালীৰ নিখাচলিত বন্য হস্তীৰ উপদ্ৰৱ হাতীৰ আক্ৰমণত নাহৰচলা অঞ্চলৰ হাবিল বুঢ়িয়া নামৰ লোকজনৰ মৃত্যু নিশা ঘৰ অভিমুখে আহি থকা অৱস্থাত বন্য হস্তীৰ আক্ৰমণৰ বলি হৈ মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল লোকজনে আজি বহুদিন ধৰি সমগ্ৰ নুমলীগড়ত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ দৈনিক জাকে জাকে বন্য হস্তীয়ে জনাঞ্চলত প্ৰৱেশ কৰি আতংক সৃষ্টি কৰি আহিছে ইফালে একেটা অঞ্চলৰে মূৰফুলনিত নিশা ভাঙি তহিলং কৰিলে কেইবাটাও বাসগৃহ লগতে দিনে নিশাই কৃষকৰ পকা ধাননিত চলাইছে উপদ্ৰৱ ইফালে উৰে নিশা উজা কৰি থাকি গাঁওবাসীয়ে হাতী খেদিব লগা হয় আৰু পুৱাৰ ভাগতে হাতীৰ জাপটোক আঁতৰাই পঠিয়াবলৈ সক্ষম হয় বন বিভাগে গুলি ফুটাইও খেদিব পৰা নাই হাতীৰ বৃহৎ জাপ অন্যহাতে হাতীৰ জাপটো বৰ্তমানেও কাষৰে এখন চাহ বাগিচাত আশ্ৰয় লৈ থকাত আতংকিত হৈ পৰিছে সমগ্ৰ অঞ্চলবাসী নুমলীগড়ত এনেদৰে ভয়াৱহ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে আহি চাইছো হাতীয়ে মৰা বুলি কৈছে চবে আৰু ইয়াত ৰাতি কালি হাতী ওলাইছিলে মানুহজনে চাগে কাম ছুটি কৰি পেলাই ঘৰলৈ গৈ আছিলে গৈ থকা অৱস্থাত চাগে হাতীয়ে মুখামুখি হৈ তেখেতক মাৰিলে আৰু এতিয়াও তেখেতৰ মৰাশ পৰি আছে বিজুলী চাহ বাগিচাৰ মাজত ইয়াত সদায় হাতী ওলায় আৰু আমাৰ ইয়াত আজি বিগত বছৰ আজি আমাৰ মোৰ 35 বছৰ বয়স আমি ইয়াতে বসবাস কৰি আহিছোঁ 35 বছৰত মিনিমাম ইয়াত হাতীয়ে 40টা মানুহ মৃত্যুবৰণ কৰিছে হাতীয়ে হাতীৰ উপদ্ৰৱত এক্সিডেণ্ট হৈছে খেতি পথাৰ নষ্ট কৰে মানুহৰ ঘৰ ভাঙে মানুহ মাৰে স্কুল কলেজ যাবলৈ হ'লেও ৰাস্তাত কেতিয়াবা হাতী ওলাই দিলে ল'ৰা ছোৱালী ঘূৰাই আনিবলগীয়া হয় নুমলীগড়ৰ পৰা গৌতম শইকীয়াৰ ৰিপৰ্টছ ইণ্ডিয়া ক্ৰাইম নিউজ অসম